हेलो एवरीवन, वेलकम टू ज्ञान बकेट। आज भिडिओ आलोचना करम क्लाइमेट चेन्जर विषय, जलवायु परिवर्तन। तो जलवायु परिवर्तन किय है बुली जदि कौं तेतिया आमि कब पारो जे जलवायु परिवर्तन हुआ तो एटा नेचुरल प्रसेस है, प्रकृतिर एटा नियम है, परिवर्तन प्रकृतिर एटा नियम है और सेइ नियमटुके फलो करि पेलाय क्लाइमेट चेन्ज है, जलवायु परिवर्तन है। ओके, एटा नेचुरल कारण है और एटा मेनमेड कारण है, राइट। आमि मानुहबोर एटा कारक है जलवायु परिवर्तनर कारणे। आमि वन बाय वन साइलम गुटेखिनि आजि भिडिओटुत। ओके, तो आमार पृथिवीये एकेबारे स्टार्टिंगर परा, जेतिया पृथिवीर जन्म होइसिले बुलिये कैछो बारु, एकेबारे स्टार्टिंग पिरियडर परा बहुतखिनि भेरिएशन पृथिवीये पाइछे। ओके, क्लाइमेटर क्षेत्रत आइस एज आसिले, राइट, ग्लेसिकल, दैट मीन्स आइस एज आसिले। तारपिछत वार्म एज आहिले, राइट, आइस आसिले, आइस एजर पिछत वार्म एज आहिले, तारपिछत अगेन आइस एज, अगेन वार्म एज। तेनेके एटा साइकल एटा मेन्टेन करि पेलाय क्लाइमेटो चेन्ज हो थाके, राइट। किन्तु ए जेतु चेन्ज होय, ए चेन्जटो आमि मानुहे धरिब नोवारो, कारण एतु बहुत लाख लाख बछरर पिछत ए चेन्जटो होय। आमि मानुहे धरिब नोवारो जे एटा आइस एज, तार पिछत दुदिनर पिछत वार्म एज आहि जाबो, तेनेकुवा नहय, आमि धरिब नोवारो। किन्तु किसुमान हिस्टोरिकल रेकर्डर परा कुवा होइसे, किसुमान हिस्टोरिकल रेकर्ड जेनेके धरक गसर रिंग्सर परा कबो पारि जे वेट आरु ड्राइ पिरियड आसिले, সেইটোৱে ক্লু দিয়ে, সেইটো ক্লু দিয়ে। অ'কে, বা কিছুমান গ্লেচিয়েল লেকৰ চেডিমেণ্ট ডিপজিটৰ পৰা ক'ব পাৰি যে ৱাৰ্ম এণ্ড ক'ল্ড পিৰিয়ডটো আছিলে। তো টাইম টু টাইম পৃথিৱীত বেলেগ বেলেগ পিৰিয়ড আছিলে, কেতিয়াবা আইচ এজ আহিব, কেতিয়াবা ৱাৰ্ম, কেতিয়াবা ঠাণ্ডা, কেতিয়াবা গৰম। তো এই যিটো মানে যিটো চেঞ্জ হৈ থাকে, জলবায়ুটো যে চেঞ্জ হৈ থাকে, সেইটো এটা নেচাৰেল প্ৰচেছ হয় আৰু এইটো কণ্টিনিউৱাছ প্ৰচেছ হয়। দেট মিনছ এইটো হৈয়ে থাকিব, এইটো প্ৰকৃতিৰ নিয়ম হয়, এইটো হৈয়ে থাকিব। অ'কে, তো আমাৰ ভাৰততো এনেকুৱা কিছুমান হৈছিলে যে ৰাজস্থানৰ যিখন ডিজাৰ্ট, দেট মিনছ থৰ মৰুভূমি, আপোনালোকক মই ফিজিকেল জিঅ'গ্ৰাফি কৰাওঁতে কৈছিলোঁ, থৰ মৰুভূমিখন সদায় মৰুভূমি নাছিলে, ৰাইট, এটা সময়ত সাগৰ আছিলে। আৰু ইয়াত কোৱা হৈছে কি 8000 BC তাত ৱেট এণ্ড কুল ক্লাইমেট আছিলে, ঠাণ্ডা আছিলে তাত। অ'কে, ৱেট ক্লাইমেট আছিলে, তাৰপিছত মৰুভূমি হৈ গৈছিলে, ৰাইট। আৰু এটা কথা যে 3000-1700 BC সেই সময়ত হায়াৰ ৰেইনফল আছিলে, বহুত বেছি বৰষুণ আছিলে, অ'কে, আমাৰ ভাৰতত। আৰু সেই সময়তে হৰপ্পান চিভিলাইজেশ্যনো আছিলে, 1700ৰ পৰা এই পিৰিয়ডটোতে আছিলে হৰপ্পান চিভিলাইজেশ্যন, হৰপ্পা সভ্যতা, ৰাইট। তাৰপিছত আকৌ ড্ৰাই কণ্ডিশ্যন আহিলে। তো এই যে চেঞ্জ হৈ আছে, এইটো এটা কণ্টিনিউৱাছলি হৈ আছে, ৰাইট। এইবোৰ কিছুমান এভিডেঞ্চৰ পৰা এইবোৰ ধাৰণা লগোৱা হৈছে যে এনেকুৱা এনেকুৱা আছিলে। অ'কে, তো যেতিয়া 1990ত মানে একেবাৰে ৱাৰ্মেষ্ট টেম্পাৰেচাৰ আছিলে, বহুত বেছি হাই টেম্পাৰেচাৰ ৰেকৰ্ড কৰা হৈছিলে, কিছুমান ঠাইত বহুত ভয়ংকৰ ভয়ংকৰ ফ্লাড আহিছিলে গোটেই পৃথিৱীত, ৰাইট। আৰু চাহাৰা যিখন মৰুভূমি হয়, চাহাৰা মৰুভূমিৰ চাউথৰ পিনে চাহেল ৰিজিয়নত বহুত ভয়ংকৰ খৰাং হৈছিলে 1967-1977 এই সময়খিনিত, ৰাইট। তাৰপিছত 1930ত কি হ'ল, বহুত ভয়ংকৰ খৰাং হৈছিলে ক'ত, গ্ৰেট প্লেইনছত, ইউএছৰ যিটো মানে চাউথ ৱেষ্টত আছে, ৰাইট। আৰু তাক ডিছক্ৰাইব কৰা হয় ডাষ্ট বাউল বুলি, ক্লিয়াৰ হৈছে। আৰু আমি ক'ব পাৰোঁ যে খেতি যিটো মানে শস্যখিনি চাই পেলাই ধৰক ভাল হৈছে, বেয়া হৈছে, বা বানপানী বা মাইগ্ৰেশ্যন, মানুহ এখন ঠাইৰ পৰা আন এখন ঠাইলৈ মাইগ্ৰেট কৰিছে, তাৰপিছত বিভিন্ন জন্তু মাইগ্ৰেট কৰিছে, সেইবোৰৰ পৰা আমি ক'ব পাৰোঁ যে কিমানখিনি এফেক্ট হৈছে ক্লাইমেট চেঞ্জৰ কাৰণে, কিমানখিনি এফেক্ট হৈছে। চে ছাপ'জ আইলেণ্ড আছিলে, ইয়াত মানুহ আছিলে, ক্লাইমেট চেঞ্জ হ'ল, মানে সাগৰত পানী বাঢ়ি গ'ল, এই ক্লাইমেট, এই যিটো আইলেণ্ড হয় ডুবি গ'ল, তাৰপিছত মানুহখিনি বেলেগ নেক্সট এটা আইলেণ্ডলৈকে শ্বিফ্ট কৰিব লাগিলে, এনেকুৱা যিবোৰ শ্বিফ্টিং হয়, এনেকুৱা যিবোৰ মাইগ্ৰেশ্যন হয়, তেনেকুৱাবোৰৰ পৰাই আইডিয়া লগাব পাৰি যে কেনেকুৱা এটা এফেক্ট হৈছিলে মানে ক্লাইমেট চেঞ্জ হোৱাৰ কাৰণে, ৰাইট। আৰু ইউৰোপত লিটিল আইচ এইজো তেওঁলোকৰ, এই লিটিল আইচ এইজটো তেওঁলোকে পাইছিলে ফ্ৰম 1550ৰ পৰা 1850, অ'কে। আৰু 1885ৰ পৰা 1940 এই সময়ত ৱৰ্ল্ডৰ টেম্পাৰেচাৰ কি হৈছিলে, মানে আপৱাৰ ট্ৰেণ্ডত গুচি গৈছিলে, আপৱাৰ ট্ৰেণ্ডত গৈছিলে। তাৰপিছত 1940ৰ পৰা যিটো ৰেট হয়, ইনক্ৰিজৰ যিটো ৰেট হয়, সেইটো লাহে লাহে আকৌ ডাউন হৈ গৈছিলে। তো আমি এইবোৰৰ পৰা এইটোৱে ক'ব পাৰোঁ যে টাইম টু টাইম আমাৰ পৃথিৱীৰ, গোটেই পৃথিৱীত, এটা পাৰ্টিকুলাৰ ৰিজন বুলি নকওঁ, গোটেই পৃথিৱীখনৰে ক্লাইমেটটো চেঞ্জ হ'ব, ৰাইট। জলবায়ু গোটেই পৃথিৱীখনৰে পৰিৱৰ্তন হ'ব আৰু এইটো নেচাৰেল কজ, অ'কে।
এতিয়া আমি অকণমান ডিটেইলছত চাইছোঁ কজবোৰ কি কাৰণে ক্লাইমেট চেঞ্জ হয়। আমি দুটা কেটেগৰী ডিভাইড কৰিছোঁ, এটা হৈছে এষ্ট্ৰনমিকেল, এটা হৈছে টেৰেষ্ট্ৰিয়েল। ডেট মিনচ আমি চিম্পল ভাষাত যদি কওঁ, এষ্ট্ৰনমিকেল মানে মহাকাশত কি হৈ আছে সেইখিনি, আৰু টেৰেষ্ট্ৰিয়েল ডেট মিনচ আমাৰ পৃথিৱীৰ মাটিত কি হৈ আছে সেইখিনি, চিম্পল ৰাইট। এতিয়া চাব, এষ্ট্ৰনমিকেল কজৰ কথা যদি কওঁ তেতিয়াহ'লে আমি ক'ব লাগিব ছানস্পট এক্টিভিটি। অ'কে, ছানস্পট কি হয়? ছানস্পট হৈছে কিছুমান মানে সূৰ্যৰ ছাৰ্ফেচত কিছুমান স্পট, অ'কে, কিছুমান স্পট, আৰু সেইবিলাকৰ পৰাই মানে মিটিঅ'ৰলজিষ্টবিলাকে ধাৰণা কৰিছে যে যেতিয়াই সূৰ্য এই ছানস্পটবোৰ ইনক্ৰিজ হৈ যায় তেতিয়াই কি হয়, কুলাৰ কণ্ডিশ্যন আহে। অ'কে, কুলাৰ এণ্ড ৱেটাৰ ৱেডাৰ, ডেট মিনচ ঠাণ্ডা আৰু মানে সেমেকা ৱেডাৰ ৱেডাৰ হ'ব, আৰু তেতিয়া ষ্টৰ্ম বহুত আহিব, ধুমুহা বহুত আহিব, ৰাইট। আৰু যেতিয়া এই ছানস্পটবোৰ ডিক্ৰিজ হৈ যায় তেতিয়াহ'লে ৱেডাৰ কণ্ডিশ্যন কেনেকুৱা হ'ব, ক্লাইমেট কেনেকুৱা হ'ব, ৱাৰ্ম ক্লাইমেট হ'ব আৰু ড্ৰাই হ'ব কণ্ডিশ্যন, ৰাইট। যদিও এইখিনি কোৱা হৈছে, এইখিনি কোনো তেনেকুৱা পাৰ্টিকুলাৰ ডাটা নাই যে এনেকুৱা হ'বই, এইটো জাষ্ট ধাৰণা কৰা হৈছে কিছুমান মিটিঅ'ৰলজিষ্টবিলাকৰ মতে। তো আপোনালোকে মনত ৰাখিলে হ'ল, ছানস্পট এক্টিভিটি সূৰ্যৰ লগত ৰিলেটেড, ৰাইট। যদি ছানস্পট যদি ছানস্পট বাঢ়ি যায়, সূৰ্যত যদি বাঢ়ি যায়, ইনক্ৰিজ হৈ যায়, তেতিয়াহ'লে ঠাণ্ডা হৈ যায়, কুলাৰ হৈ যায়। আৰু আৰু এনেকৈ ইমাজিন কৰি লওক, এইটো যদি সূৰ্য হয়, ইয়াত যদি কিছুমান স্পট পৰি যায়, আমি ধৰি ল'লোঁ কি স্পট পৰিলে, ডেট মিনছ সূৰ্যৰ ৰেটো আহিব নোৱাৰিলে, তো কুল হৈ গ'ল, কুলাৰ হৈ গ'ল, ৰাইট। আৰু যদি ছানস্পট ডিক্ৰিজ হৈ যায়, কমি যাব, তাৰমানে সূৰ্যৰ ৰেটো বহুত আহিব পাব যদিও কমি যায়, তেতিয়াহ'লে ৱাৰ্ম কণ্ডিশ্যন হ'ব, আমি তেনেকৈ মনত ৰাখিব পাৰোঁ, ৰাইট। তো এই যিটো এক্টিভিটি হয় এইটো কোৱা হয় ছানস্পট এক্টিভিটি, আৰু এইটো এটা কাৰণ হয় ক্লাইমেট চেঞ্জৰ কাৰণে। এষ্ট্ৰনমিকেল কজৰ ভিতৰত এইটো এটা প্ৰধান কাৰণ, ৰাইট। এতিয়া চাব মিলানকোভিচ অচিলেশ্যন, মিলানকোভিচ অচিলেশ্যন কাৰ লগত ৰিলেটেড, আমাৰ পৃথিৱীৰ, আমাৰ পৃথিৱীৰ অৰ্বিটৰ লগত ৰিলেটেড, ৰাইট। এইটো সূৰ্য হয়, সূৰ্যৰ চাৰিওপিনে আমাৰ পৃথিৱী ঘূৰি আছে, অ'কে, আমাৰ পৃথিৱী ঘূৰি আছে। আমাৰ পৃথিৱীৰ যিটো কক্ষপথ হয় সেইটো একেবাৰে নিৰ্দিষ্ট নহয়, ৰাইট। কেতিয়াবা কেতিয়াবা আমাৰ পৃথিৱীৰ কক্ষপথটো সাল সলনি হ'ব পাৰে, কেতিয়াবা কেতিয়াবা বুলি নকওঁ, বহুত বহুত লাখ বছৰৰ পিছত কক্ষপথটো অকণমান সাল সলনি হয়, আৰু তাৰ কাৰণে কি হয়, তাৰ কাৰণে কি হয় মানে আমাৰ পৃথিৱীত সূৰ্যৰ যিটো ৰে আহে সেই ৰেটটো ডিফাৰেঞ্চ দেখা পোৱা যায়। আৰু এটা কথা আপোনালোকে নিশ্চয় জানে, আমাৰ পৃথিৱীয়ে 23.5 ডিগ্ৰী টিল্ড হৈ থাকে, ডেট মিনছ বেঁকা হৈ থাকে, সূৰ্যৰ চাৰিওপিনে যেতিয়া ঘূৰিব 23.5 ডিগ্ৰী বেঁকা হৈ হৈ ঘূৰি থাকিব। এই যিটো ডিগ্ৰী, এই যিটো টিল্ড হৈ থকা ডিগ্ৰী, সেইটো ফিক্স নহয়, এইটো ভেৰি কৰে, অকণমান অকণমান ভেৰি কৰে, 21.5 ডিগ্ৰীৰ পৰা 24.5 ডিগ্ৰী মানে এইখিনিৰ ভিতৰত ভেৰি কৰে। বৰ্তমান 23.5 ডিগ্ৰী টিল্ড হৈ আছে, বেঁকা হৈ আছে। তো যদি ইয়াতকৈ আৰু বেছি বেঁকা হৈ যায়, সূৰ্যৰ যিটো ৰশ্মি আহিব পৃথিৱীলৈকে সেইখিনি ডিফাৰেঞ্চ পাব, অ'কে। এতিয়া আমি যিখিনি ৰে পাই আছোঁ, পৃথিৱীখন যদি আৰু বেঁকা হৈ যায় তেতিয়া আৰু আমি বেলেগ, আমি বেলেগকে পাম সূৰ্যৰ ৰশ্মিটো। সূৰ্যৰ ৰশ্মিৰ ওপৰতে গোটেইখিনি ডিপেণ্ড কৰিব, সূৰ্যৰ ৰশ্মিৰ কাৰণে মানে পৃথিৱীত জলবায়ু পৰিৱৰ্তন হ'ব, অ'কে, পৃথিৱীত মানে যিটো মানে সাগৰৰ পৰা পানী ইভাপৰেট হ'ব, বৰষুণ আহিব, বতাহ আহিব, এই গোটেইখিনি মেইনলি সূৰ্যৰ ৰশ্মিৰ ওপৰতেতো ডিপেণ্ডেণ্ট। আমি কিমান পোহৰ পাই আছোঁ তাৰ ওপৰতে ডিপেণ্ডেণ্ট, আমি কিমান এবজৰ্ভ কৰিছোঁ, পৃথিৱীয়ে কিমান এবজৰ্ভ কৰিছে, কিমান ৰেডিয়েট কৰিছে, গোটেইখিনি তাৰ ওপৰতে ডিপেণ্ডেণ্ট, ৰাইট। তো এই যিটো এক্টিভিটি হয়, এই মানে পৃথিৱীৰ যিটো অৰ্বিটৰ লগত ৰিলেটেড এই কথাটো হয়, অৰ্বিটটো সদায় ফিক্স নাথাকে আৰু টিল্ড হৈ থাকে, ৰাইট। আৰ্থৰ যিডাল, পৃথিৱীৰ যিডাল এক্সিছ হয় সেইডাল টিল্ড হৈ থাকে, এই গোটেইখিনি কোৱা হয় মিলানকোভিচ অচিলেশ্যন, আৰু তাৰ কাৰণে জলবায়ু পৰিৱৰ্তন হয় পৃথিৱীত, অ'কে, ক্লিয়াৰ হৈছে কনচেপ্টটো। কাৰণ টিল্ড হৈ থাকিলে যিমানখিনি মানে সূৰ্য ৰশ্মি পাই আছে, আৰু যদি বেঁকা হৈ যায় তাতকৈ কমকৈ পাব, বা এইফালে যদি কমকৈ টিল্ড হৈ থাকে আৰু বেছিকৈ সূৰ্য ৰশ্মি পাব, ৰাইট। তো তেতিয়া ঠাণ্ডাৰ যুগ আহিব, নহ'লে মানে গৰমৰ যুগ আহিব, আইচ এজ আহিব, নহ'লে ৱাৰ্ম এইজ আহিব। তো তাৰ ওপৰতে গোটেইখিনি ডিপেণ্ড কৰে। তো সেইটোকে কোৱা হয় মিলানকোভিচ অচিলেশ্যন। মিলানকোভিচ অচিলেশ্যন কিহৰ লগত ৰিলেটেড, আমাৰ পৃথিৱীত অৰ্বিটৰ যিটো অৰ্বিটৰ লগত ৰিলেটেড, অ'কে, ক্লিয়াৰ হৈছে। প্ৰথমটো আছিলে কি, ছানস্পট এক্টিভিটি, আৰু এইটো মিলানকোভিচ অচিলেশ্যন, ক্লিয়াৰ। এতিয়া যাব ভলকেনেজি, ভলকেন জ্বালামুখী, জ্বালামুখীও এটা কাৰণ হয়, এটা ক্লাইমেট চেঞ্জৰ কাৰণে কাৰণ হয়, ৰাইট।
এই যে ভলকেনিক এক্টিভিটিবোৰ হৈ থাকে, ভলকেনিক ইৰাপশ্যন হয়, তাৰপিছত কি হয়, বিভিন্ন এৰ'চল এটমস্ফেয়াৰলৈকে এটমস্ফেয়াৰলৈকে ৰিলিজ কৰে। সেই এৰ'চলবিলাকে কি কৰে, এটমস্ফেয়াৰত বহুত দীঘল সময়ৰ কাৰণে, বহুত লং টাইমৰ কাৰণে এটমস্ফেয়াৰত থাকি যায়। অ'কে, এটমস্ফেয়াৰত থাকি যায়, তাৰ ফলত সূৰ্যৰ যিটো ৰেডিয়েশ্যন সেইটো পৃথিৱীলৈকে আহি নাপায় ভালকৈ, আৰু সেইটো কাৰণে এটা তাৰ পিছত ছাৰ্ফেচ টেম্পাৰেচাৰ, মানে পৃথিৱীৰ ছাৰ্ফেচত টেম্পাৰেচাৰটো কমি যায়। অ'কে, এই দুটা এক্সাম্পল, এইটো পিনাটোবা আৰু এলচিয়ন, এই দুটা যিটো ভলকেনিক ইৰাপশ্যন হৈছিলে তাৰ পিছত এভাৰেজ টেম্পাৰেচাৰ আমাৰ পৃথিৱীৰ কমি গৈছিলে, কিছু এক্সটেণ্টলৈকে কমি গৈছিলে ফৰ চাম ইয়াৰ্ছ। তো বুজি পাইছে এই ভলকেনিজিম, বুজি পাইছে আপোনালোকে, কিছুমান এৰ'চল এটমস্ফেয়াৰত থাকি যায় আৰু তাৰ কাৰণে সূৰ্যৰ ৰশ্মিটো আমাৰ পৃথিৱীত ভালকৈ আহি নপৰে আৰু সেইকাৰণে ঠাণ্ডা হৈ যায়। অ'কে, তো এতিয়ালৈকে আমি যিখিনি ডিছকাছ কৰি আছিলোঁ সেইখিনিত আমাৰ কোনো হাত নাই, সেইখিনি প্ৰাকৃতিক হয়, ৰাইট? সেইখিনি প্ৰাকৃতিক হয়, আমি কোনো একো মানুহে একো কৰিব নোৱাৰোঁ, সেইখিনি হ'বই, সেইখিনি নেচাৰেল। তো এতিয়া আমি ডিছকাছ কৰিম এনেকুৱা এটা কাৰণ যিটো হৈছে এণ্ট্ৰপ'জেনিক এফেক্ট, ডেট মিনছ আমি মানুহবোৰে যিবোৰ কৰি আছোঁ, ৰাইট? এই গোটেই কাণ্ড কাৰখানাখিনিৰ কাৰণে আমি ৰেছপনচিবল। গ্ল'বেল ৱাৰ্মিং আমাৰ মানুহৰ দ্বাৰাই হৈছে, গ্ল'বেল ৱাৰ্মিং, ৰাইট? তো গ্ল'বেল ৱাৰ্মিং এটা মেজৰ ইছ্যু হয় বৰ্তমান। এই গ্ল'বেল ৱাৰ্মিঙৰ কাৰণে ক্লাইমেট বহুত বেছি চেঞ্জ হৈ আছে, ৰাইট? যিটো হাৰত হ'ব লাগিছিলে তাতকৈ বহুত বেছি হাৰত হৈ আছে। গ্ল'বেল ৱাৰ্মিং কি হয়, আমাৰ বায়ুমণ্ডলত কিছুমান গ্ৰীণ হাউচ গেছেছ পোৱা যায়, ৰাইট? গ্ৰীণ হাউচ গেছবোৰে কি কৰে, পৃথিৱীখনক, মানে বায়ুমণ্ডলত আমাক পৃথিৱীখনকো গ্ৰীণ হাউচৰ নিচিনা বনাই দিছে। গ্ৰীণ হাউচ মানে চাব, চাপ'জ এইটো এটা গ্লাছৰ বক্স হয়, অ'কে? ইয়াত মেইনলি এইটো কিছুমান ঠাণ্ডা ঠাইত এই এফেক্টটো ব্যৱহাৰ কৰা হয়। ইয়াত সূৰ্যৰ ৰশ্মি আহি পেলাই পৰিলে গ্লাছৰ ঘৰটোৰ ভিতৰত, তো যিবিলাক ৰশ্মি ৱেভ বেছি দীঘল হয় সেইবিলাক ইয়াৰ পৰা বাহিৰলৈ ওলাই যাব নোৱাৰে, ৰেডিয়েট কৰিব নোৱাৰে, ইয়াৰ পৰা ৰেডিয়েশ্যনটো বাহিৰলৈ ওলাই যাব নোৱাৰে, যাৰ ফলত এই ভিতৰৰ অঞ্চলটো বাহিৰতকৈ কম্পেৰেটিভলি বেছি গৰম হ'ব, ৰাইট? তো এইটোৱে গ্ৰীণ হাউচ, ৰাইট? তো আমাৰ পৃথিৱীখনকো এই গ্ৰীণ হাউচ গেছবিলাকে এতিয়া বৰ্তমান কি কৰি দিছে, গ্ৰীণ হাউচৰ নিচিনা বনাই দিছে। চাব, এটা কথা মন কৰিব, এই যিবিলাক গ্ৰীণ হাউচ গেছ আছে, আমি ডিছকাছ কৰি আছোঁ গোটেইখিনি, ৰাইট? এই গ্ৰীণ হাউচ গেছবোৰ যদি নাথাকিলেহেঁতেন, যদি গ্ৰীণ হাউচ গেছবোৰ নাথাকিলেহেঁতেন আমাৰ বায়ুমণ্ডলত, দেন আমাৰ পৃথিৱীৰ এভাৰেজ ছাৰ্ফেচ টেম্পাৰেচাৰ মাইনাছত গুচি গ'ল হয়, -18 ডিগ্ৰীলৈকে গুচি গ'ল হয়, ৰাইট? এটা মানে এটা লেভেললৈকে গ্ৰীণ হাউচ গেছবোৰ আমাৰ কাৰণে হানিকাৰক নহয়, আমি নহ'লে মানে বৰফতে থাকিব লাগিলে হয় যদি গ্ৰীণ হাউচ গেছবোৰ নাথাকিলে হয়, অ'কে? বাট গ্ৰীণ হাউচ গেছবোৰ বেছি হৈ যোৱাৰ কাৰণে এতিয়া গ্ল'বেল ৱাৰ্মিং বাঢ়ি গৈছে, ৰাইট? এতিয়া চাব, মই আপোনালোকক এক্সাম্পল, এই পিকচাৰটোত আপোনালোকৰ ক্লিয়াৰ হ'ব। চাব, এইটো সূৰ্য হয়, ৰাইট? সূৰ্যই এনেকৈ ৰশ্মি আহি পৃথিৱীত পৰিছে। পৃথিৱীত যেতিয়া সূৰ্যৰ ৰশ্মি আহি পৰিব, পৃথিৱীয়ে গোটেইখিনিতো এবজৰ্ভ নকৰে, পৃথিৱীয়ে তাৰ 1% এবজৰ্ভ কৰিব আৰু 1% এনেকৈ ৰেডিয়েট কৰিব, ডেট মিনছ আকৌ পঠাই দিব, ৰেডিয়েশ্যন আকৌ পঠাই দিলে, ঘূৰাই পঠাই দিলে। বাট এতিয়া কি হৈছে, যিবিলাক গ্ৰীণ হাউচ গেছ, এইবোৰ চাই লওক, গ্ৰীণ হাউচ গেছ, কাৰ্বন ডাইঅক্সাইড গ্ৰীণ হাউচ গেছ, দেন ক্ল'ৰ'ফ্লৰ' কাৰ্বন CFC, দেন মিথেন, নাইট্ৰাছ অক্সাইড, অ'জন, এইবোৰ হৈছে গ্ৰীণ হাউচ গেছ, অ'কে? মেইন যিবোৰ গ্ৰীণ হাউচ গেছ। তো এতিয়া কি হৈছে, আমাৰ পলিউশ্যন বাঢ়িছে, ৰাইট? আমি ইয়াত ফৰেষ্ট জ্বলাইছোঁ, ডিফৰেষ্টেশ্যন কৰিছোঁ, ফৰেষ্ট জ্বলাইছোঁ, কাৰ্বন ডাইঅক্সাইড ওলাইছে, ৰাইট? এইফালে কাৰ্বন ডাইঅক্সাইড ওলাইছে, এইফালে ক্ল'ৰ'ফ্লৰ' কাৰ্বন CFC, সেইবোৰ আমাৰ বায়ুমণ্ডলত ঠিকছে ঘূৰি আছে। চ' এই যে গেছবোৰ ঘূৰি আছে, এইবোৰে কি কৰে, সূৰ্যৰ পৰা যিবোৰ ৰশ্মি আহি পৃথিৱীত পৰে, সেইবোৰ আমাৰ পৃথিৱীয়ে যিবোৰ নালাগে বুলি কৈ ঘূৰাই পঠাই দিয়ে, এই গেছবোৰে সেইখিনিও এবজৰ্ভ কৰি ৰাখে, অ'কে? সেইখিনিও এবজৰ্ভ কৰি ৰাখে, তাৰ ফলত কি হ'ল, আমাৰ পৃথিৱীখন গৰম হৈ গ'ল, ৰাইট? গৰম হৈ গ'ল কাৰণ যিখিনি নালাগিছিলে সেইখিনিও ৰাখি দিলে এই গেছবোৰে। তো সেই যিটো গৰম হৈ গ'ল, সেই কথাটোকে কয় কি, গ্ৰীণ হাউচ এফেক্ট, অ'কে? দ্য প্ৰচেছ ডেট ৱাৰ্ম দ্য এটমস্ফেয়াৰ আৰ অফেন কালেক্টিভলি ৰেফাৰ টু এজ গ্ৰীণ হাউচ এফেক্ট। ক্লিয়াৰ হৈছে গ্ৰীণ হাউচ এফেক্ট কি হয়? এই গ্ৰীণ হাউচ এফেক্টৰ কাৰণে গ্ল'বেল ৱাৰ্মিং হৈ আছে, অ'কে? এইটো কোনো এটা পাৰ্টিকুলাৰ অঞ্চলত হোৱা নাই, এইটো আমাৰ অসমতে হোৱা নাই, এইটো আমাৰ ভাৰততে হোৱা নাই, এইটো গোটেই গ্ল'বেলি হৈ আছে, যিটো কণ্ডিশ্যন হৈ আছে, ৰাইট?
তো এইবোৰ আপোনালোকে মনত ৰাখিব লাগিব। কাৰ্বন ডাইঅক্সাইড, ক্লৰোফ্লোৰোকাৰ্বনছ, চি এফ চি, মিথেন, দেন নাইট্ৰাচ অক্সাইড, অজন, এইটো এইকেইটা হৈছে গ্ৰীণ হাউছ গেছ। ইয়াৰ উপৰিও নাইট্ৰিক অক্সাইড, তাৰপিছত কাৰ্বন মনোক্সাইড, এইবোৰে এই গেছবোৰৰ লগত লগ লাগি পেলায়, এইবোৰো কিছুমান গেছ হয় যিবোৰে এইবোৰৰ লগত লগ লাগি পেলায় আৰু সাংঘাটিক কণ্ডিশ্যন বনাই দিয়ে। অ'কে, তো এইটো হৈছে গ্ৰীণ হাউছ এফেক্ট। আই থিংক আপোনালোকৰ গ্ৰীণ হাউছ এফেক্টটো ক্লিয়াৰ হৈছে, ৰাইট? তো পৃথিৱীক যিখিনি নালাগে সেইখিনি ঘূৰাই পঠাইছিলে, সেইখিনি বাকী এই গ্ৰীণ মানে গ্ৰীণ হাউছ গেছবোৰে ধৰি ল'লে আৰু পৃথিৱীখন গৰম কৰি তুলিলে। দেট ইজ কল গ্ৰীণ হাউছ এফেক্ট। অ'কে, এতিয়া এই চাৰ্টটো আপোনালোকে এবাৰ চাই লওক। কাৰ্বন ডাইঅক্সাইড 60%, দেট মিনছ 60% মানে কাৰ্বন ডাইঅক্সাইড ৰেছপনচিবল হয় গ্ল'বেল ৱাৰ্মিঙৰ কাৰণে। 20% মিথেন, দেন চি এফ চি, ক্ল'ৰোফ্লোৰোকাৰ্বনছ 14%, আৰু N2O 6%। এই পাৰ্চেণ্টেজকেইটা মনত ৰাখি থ'ব। অ'কে, পাৰ্চেণ্টেজকেইটা মনত ৰাখি থ'ব। এইখিনি এন চি আৰ টিৰ পৰা লৈছোঁ, এই ডাটাবোৰ কেতিয়াবা এক্সামত আহি যায়। অ'কে, এতিয়া চাম আমি। মই ক'লোঁ আপোনালোকক কাৰ্বন ডাইঅক্সাইডৰ পৰিমাণটো আটাইতকৈ বেছি, দ্য লাৰ্জেষ্ট কনচেনট্ৰেশ্যন অফ গ্ৰীণ হাউছ গেছেছ ইন দ্য এটমছফেয়াৰ ইজ কাৰ্বন ডাইঅক্সাইড। অ'কে, কাৰ্বন ডাইঅক্সাইড কিহৰ কাৰণে হয়? কাৰ্বন ডাইঅক্সাইড এমিশ্যন হয় ফচিল ফুৱেলছৰ কাৰণে। আমি যে জ্বলাই গেছ এইবোৰ যে মানে কয়লা পৰিছোঁ, মানে গোটেই যিবিলাক আমি জ্বলাই দিছোঁ সেই গোটেইবোৰৰ পৰাই কি, সেইবোৰৰ পৰাই কাৰ্বন ডাইঅক্সাইড ওলাইছে। আৰু কাৰ্বন ডাইঅক্সাইড কি, আগতে কি আছিলে? কাৰ্বন ডাইঅক্সাইড আমাৰ ফৰেষ্ট এৰিয়া বহুত আছিলে, ৰাইট? ফৰেষ্ট এৰিয়াবোৰে কাৰ্বন ডাইঅক্সাইড এবজৰ্ভ কৰিব। অ'কে, প্লাছ যিবোৰ অ'চিয়ান হয়, মহাসাগৰ হয়, তাতো বহুত কাৰ্বন ডাইঅক্সাইড এবজৰ্ভ কৰা হয়। তাতো বহুত এনেকুৱা প্লেণ্টৰ স্পেচিজ আছে, তেওঁলোককো কাৰ্বন ডাইঅক্সাইড লাগিব জীয়াই থাকিবৰ কাৰণে, ৰাইট? বাট আমি মানুহে কি কৰিছোঁ? ডিফৰেষ্টেশ্যন। ডিফৰেষ্টেশ্যন কৰাৰ লগে লগে কি হ'ল? কাৰ্বন ডাইঅক্সাইডবোৰ ক'ত যাব? অ'কে, ক'ত যাব? কাৰণ গছবোৰ আমি কাটিয়ে পেলাইছোঁ। যেতিয়া গছবোৰ কাটি পেলাইছোঁ, আমি জানো সকলোৱে গছে কি কৰিব, কাৰ্বন ডাইঅক্সাইড ল'ব আৰু আলোক সংশ্লেষণ কৰিব, ফটো চিন্থেছিছ কৰিব, এণ্ড অক্সিজেন দিব আমাক। আমি মহান মানুহবোৰে গছবোৰে কাটি পেলাইছোঁ, তো এতিয়া কাৰ্বন ডাইঅক্সাইড ক'ত যাব? তো সেইকাৰণে কাৰ্বন ডাইঅক্সাইডৰ পৰিমাণ বহুতখিনি বাঢ়ি গৈছে আৰু যাৰ কাৰণে গ্ল'বেল ৱাৰ্মিং বহুতখিনি বাঢ়ি গৈছে, ৰাইট? তো আপোনালোকে কনচেপ্টটো বুজি পাইছে গ্ল'বেল ৱাৰ্মিঙৰ? অ'কে, এতিয়া চাব বহুত ডেঞ্জাৰাছ ক্ল'ৰোফ্লোৰোকাৰ্বনছ। আমি এচি চলাইছোঁ, তাত আছে ক্ল'ৰোফ্লোৰোকাৰ্বন, তাৰ পৰা ওলাইছে, ফ্ৰিজৰ পৰা ওলাইছে, এইবোৰৰ পৰা ওলায় ক্ল'ৰোফ্লোৰোকাৰ্বন। এইটো সাংঘাতিক ডেঞ্জাৰাছ হয়। আমাৰ এইটো মেইনলি আমাৰ মানুহৰ অৱদান, প্ৰডাক্টছ অফ হিউমেন এক্টিভিটি, আমিয়ে ওলাইছোঁ বাহিৰত, ৰাইট? এই চি এফ চিয়ে কি কৰে? চি এফ চিয়ে যিটো অজন লেয়াৰ আছে ষ্ট্ৰেটোস্ফিয়াৰত, অজন লেয়াৰটো কোনটো লেয়াৰত আছে আমাৰ বায়ুমণ্ডলত? ষ্ট্ৰেটোস্ফিয়াৰত, এইটো মনত ৰাখিব। অ'কে, এই ষ্ট্ৰেটোস্ফিয়াৰত অজন লেয়াৰে কি কৰে? যিটো আল্ট্ৰাভায়োলেট ৰে হয়, অ'কে, সূৰ্যৰ অতি বেঙুনীয়া ৰশ্মি, সেই অতি বেঙুনীয়া ৰশ্মিটো এবজৰ্ভ কৰে। অতি বেঙুনীয়া ৰশ্মি গোটেই মানে গোটেই বা লিভিং অৰ্গানিজিমৰ কাৰণে ডেঞ্জাৰাছ হয় আৰু সেইটো এবজৰ্ভ কৰি ৰাখে কোনে? ষ্ট্ৰেটোস্ফিয়াৰৰ অজন যিটো লেয়াৰ হয়, ৰাইট? আৰু এই অজন অকাৰ্ছ ইন দ্য ষ্ট্ৰেটোস্ফিয়াৰ হুৱেৰ আল্ট্ৰাভায়োলেট ৰেজ কনভাৰ্ট অক্সিজেন ইনটু অজন, অক্সিজেনক অজনলৈকে কনভাৰ্ট কৰে। দাছ আল্ট্ৰাভায়োলেট ৰে ডু নট ৰিচ দ্য আৰ্থ ছাৰ্ফেচ। সেইকাৰণে আল্ট্ৰাভায়োলেট ৰেটো আমাৰ পৃথিৱীৰ ছাৰ্ফেচত আহি নপৰে। বাট এই যে চি এফ চি ক্ল'ৰোফ্লোৰোকাৰ্বন, সেই ক্ল'ৰোফ্লোৰোকাৰ্বনে কি কৰিলে? ষ্ট্ৰেটোস্ফিয়াৰত গৈ পেলাই ডিষ্ট্ৰয় কৰিলে অজন। অ'কে, অজন ডিষ্ট্ৰয় কৰিলে, অজন মানে হৈছে O3, এইটো মনত ৰাখিব, এইটো অজনৰ সংকেত হয়, ৰাইট? এই যে অজন ডিপ্লেশ্যন হৈছে, অজনটো যে নোহোৱা হ'বলৈ ধৰিছে, গোটেই পৃথিৱীতে নোহোৱা হ'বলৈ ধৰিছে, অজন লেয়াৰটো মানে থিন, মানে মানে বহুত পাতল হৈ গৈছে। অ'কে, বাট আমি যদি গোটেই পৃথিৱীখনৰ ভিতৰত চাওঁ, তেতিয়াহ'লে এইটো নটিচত আহিছে বেছিকৈ ক'ত? এণ্টাৰ্কটিকা, মনত ৰাখিব, এণ্টাৰ্কটিকা, ইয়াত বেছিকৈ নটিচত আহিছে। এই যে অজনৰ ডিপ্লেশ্যন হৈছে, অ'কে, অজনৰ দ্য ডিপ্লেশ্যন অফ অজন কনচেনট্ৰেশ্যন ইন দ্য ষ্ট্ৰেটোস্ফিয়াৰ ইজ কল্ড দ্য অজন হোল, ৰাইট? অজন হোল বুলি কাক কয় সেইটো মনত ৰাখিব আপোনালোকে। তাৰমানে অজন লেয়াৰটো বহুত পাতল হৈ গৈ আছে, ডেট ইজ কল্ড অজন হোল। অজন হোল মানে তাত কোনো হোল হৈ যোৱা নাই, ফুটা হৈ যোৱা নাই, সেইটো জাষ্ট লেয়াৰটো পাতল হৈ গৈ আছে। অ'কে, আৰু তাৰ কাৰণে, সেইকাৰণে কি হৈছে? আল্ট্ৰাভায়োলেট ৰেবিলাক পাছ হৈছে, তাৰ মাজেৰে পাছ হৈছে আৰু আহি পেলাই ট্ৰপ'স্ফিয়াৰ, ডেট মিনছ আমাৰ বায়ুমণ্ডলৰ প্ৰথম যিটো লেয়াৰ হয় সেইটোৱে হৈছে ট্ৰপ'স্ফিয়াৰ, আল্টিমেটলি আমাৰ পৃথিৱীত আহিছে। অ'কে, তো এই ক্ল'ৰোফ্লোৰোকাৰ্বন ৰেছপনচিবল হয় অজন লেয়াৰ ডিপ্লেশ্যনৰ কাৰণে, ৰাইট? তো এইটো মনত ৰাখিব, ভেৰি ভেৰি ইম্পৰ্টেণ্ট।
এতিয়া চাব দ্য ইনক্রিজিং ট্রেন্ড ইন দ্য কনসেন্ট্রেশন অফ গ্রীন হাউস গ্যাসেস ইন দ্য এটমসফিয়ার মে ইন দ্য লং রান ওয়ার্ম আপ দ্য আর্থ গোটেই পৃথিবীখনক গরম করে তুলব মে ইন দ্য লং মানে দীঘলীয়া সময়ের কারণে আর এবার যদি গ্লোবেল ওয়ার্মিং পুরা সেট হয়ে যায় গোটেই পৃথিবীখনত ইট উইল বি ভেরি ডিফিকাল্ট টু রিভার্স ইট তেতিয়া হলে আর সেটা পসিবলেই নহব আকৌ পৃথিবীখন মানে আগর অবস্থালে ঘুরাই অনার কারণে রাইট তো এই যে গ্লোবেল ওয়ার্মিং হয়ে আছে গোটেই পৃথিবীখনত সকল ঠাইতে ইউনিফর্ম নহবও পারে ওকে সকল ঠাইতে ইউনিফর্ম নহবও পারে কিন্তু আমার পৃথিবীত থাকা গোটেই আমি যে লিভিং অর্গানিজম আছো যিমানবোৰ আমি প্রাণী আছো যিমানবোৰ স্পিসিজ আছো সেই গোটেইবোৰে আমি এফেক্টেড হম রাইট গোটেই প্রাণীবোৰৰে যিটো লাইফ হয় সেইটোক এফেক্ট করব গ্লোবেল ওয়ার্মিংয়ে এক্সাম্পল চাওক আপনাদের গ্লেসিয়ারবোৰ কি হয়েছে গলি গৈছে আইস কেপ গলি গৈছে তার ফলত কি হয়েছে মানে মহাসাগরত কি হয়েছে মানে পানি বাড়ি বাড়ি গৈ আছে এটা সময় এনেকা হব মহাসাগরত কিমান পানি যাব নো ডাউট মহাসাগরত বহুত পানি ধরব কিন্তু কিমান পানি যাব এটা সময় তার ওচরে পাজরে যুর সর আইলেন্ড আসে সেইবোৰকতো ডুবাই দিব তো তারপর মানুষবর কি হব মানুষবর মাইগ্রেশনের প্রবলেম হব মানুষবর মাইগ্রেট করব মানুষবর কত যাব এটাতো মানুষ থাকবলে ঠাই নাই পৃথিবীত তো এই যুর প্রবলেম হয় সেই গোটেইবোর গ্লোবেল ওয়ার্মিংয়ের কারণে হয়ে আছে ওকে এইবোৰ একোটা বহুত ডাঙৰ ছ'চিয়েল ইস্যু হয় আৰু তাৰ কাৰণে আৰু এই যিটো ছেভেন ৱাৰ্মেষ্ট ইয়াৰ হয় সাতটা একেবাৰে গৰম বছৰ 1856ৰ পৰা 2000ৰ ভিতৰত ৰেকৰ্ড কৰা হৈছিলে ৰাইট 1998 এই যিটো ইয়াৰ হয় 1998 ৱাজ দ্য ৱাৰ্মেষ্ট ইয়াৰ এই 1998 ৱাৰ্মেষ্ট আটাইতকৈ গৰম বছৰ আছিলে 20th চেঞ্চুৰী বুলি নকয় বাট অলছো ফর দ্য হোল মিলেনিয়াম গোটেই মিলেনিয়ামটোৰ 1998 ৱাৰ্মেষ্ট ইয়াৰ আছিলে ৰাইট আৰু এইটো ধাৰণা কৰা হৈছে যে বাই দ্য 2100 কি হ'ব গ্লোবেল টেম্পাৰেচাৰ উইল ইনক্ৰিজ বাই এবাউট 2 ডিগ্ৰী চেলচিয়াছ বৃদ্ধি হ'ব অ'কে এইটো আমাৰ ৱৰ্ল্ডৰ কাৰণে গোটেই বিশ্বৰ কাৰণে এটা ছিৰিয়াছ প্ৰব্লেম হয় এটা ছিৰিয়াছ কনচাৰ্ণ হয় এইটো ৰাইট 2 ডিগ্ৰী চেলচিয়াছ বৃদ্ধি পাব আমি দেখাত লাগিছে 2 ডিগ্ৰী কিন্তু এই 2 ডিগ্ৰীৰ কাৰণে কিমানখিনি চেঞ্জ আহিব পাৰে পৃথিৱীখন ধ্বংসও হৈ যাব পাৰে সেইখিনি মানে ক'বলৈ টান হৈ যায় যদি আমি এতিয়া যিটো নেচাৰেল কণ্ডিশ্যন হয় তেতিয়া পইণ্টত কিবা এটা চেঞ্জ হ'ব বাট এই যিটো গ্ল'বেল ৱাৰ্মিং তাৰ কাৰণে ভাবক 2 ডিগ্ৰী চেলচিয়াছলৈকে চেঞ্জ হোৱাৰ চান্স আছে ডেট মিনছ কিমান এটা সাংঘাতিক কথা হ'ব অ'কে এতিয়া চাব এই যিটো গ্ল'বেল ইস্যু হৈ গৈছিলে অ'কে ক্লাইমেট চেঞ্জৰ যিটো গ্ল'বেল ইস্যু তাৰ কাৰণে কিছুমান প্ৰট'কল মানে প্ৰট'কলত কিছুমান এফেক্টেড কৰা হৈছিলে ৰাইট তাৰ ভিতৰত ইম্পৰ্টেণ্ট আছে কিয়'টো প্ৰট'কল এইটো এক্সামত বহুত আহে কিয়'টো প্ৰট'কল কিহৰ লগত ৰিলেটেড কিয়'টো প্ৰট'কল গ্ৰীণ হাউচ গেছৰ এমিশ্যনৰ মানে এমিশ্যনটো কণ্ট্ৰল কৰাৰ কাৰণে আছিলে ৰাইট গ্ৰীণ হাউচ গেছৰ লগত ৰিলেটেড তো প্ৰক্লেইম কৰা হৈছিলে 1997ত আৰু এফেক্টেড হৈছিলে 2005ত ৰেটিফাই কৰিছিলে 141 নেশ্যনে তো এই প্ৰট'কল মতে 35 ইণ্ডাষ্ট্ৰিয়েলাইজ কাণ্ট্ৰিজক মানে তেওঁলোকৰ এমিশ্যনটো ৰিডিউচ কৰাৰ কাৰণে মানে 5% লেছ কৰাৰ কাৰণে 2012লৈকে এইবিলাক কিছুমান মানে চাইন কৰা হৈছিলে অ'কে তো আপোনালোকে কিয়'টো প্ৰট'কলটো কেতিয়া মানে কেতিয়া 1997 প্ৰক্লেইম কৰা হৈছিলে আৰু কেতিয়া এফেক্টেড হৈছিলে ৱেন ইট এফেক্ট ইন 2005 তো এইখিনি মনত ৰাখিব ইম্পৰ্টেণ্ট হয় তাৰপিছত মন্ট্ৰিয়েল প্ৰট'কলটো ইম্পৰ্টেণ্ট হয় মন্ট্ৰিয়েল প্ৰট'কল মানে অজন লেয়াৰৰ যিটো ডিপ্লেশ্যন হয় অজন লেয়াৰ ডিপ্লেট হোৱাৰ সেই কথাটোৰ কাৰণে এই প্ৰট'কলটো আছিলে ইট ইজ এন ইণ্টাৰনেশ্যনেল এনভাইৰমেণ্ট প্ৰট'কল অন ছাবষ্টেঞ্চেছ ডেট ডিপ্লেট দ্য অজন লেয়াৰ ৰাইট আৰু এডপ্ট কৰা হৈছিলে 1987ত আৰু এফেক্ট মানে এফেক্টেড হৈছিলে 1989ত ৰাইট তো এই দুটা প্ৰট'কল আপোনালোকে মনত ৰাখিব এই দুটা প্ৰট'কল বহুত ইম্পৰ্টেণ্ট হয় চ' মই ইয়াত ইনক্লুড কৰি দিছোঁ তো এই আই থিংক আপোনালোকে ক্লাইমেট চেঞ্জৰ কাৰণ ক্লাইমেট চেঞ্জ কিয় হয় অ'কে গোটেইখিনি বুজি পাইছে তো মেইনলি দুটা কাৰণত ক্লাইমেট চেঞ্জ হ'ব পাৰে এটা নেচাৰেল এটা আমি মানুহে কৰিছোঁ ৰাইট তো আপোনালোকে ভালকৈ ভিডিঅ'টো এবাৰ দুবাৰ ৰিভিজন কৰি ল'ব ক্লাইমেট চেঞ্জৰ মেইন কথাখিনি এইখিনি আই থিংক আপোনালোকৰ কোনো ডাউট নাই যদি ডাউট আছে জনাই দিব যদি ছেশ্যনটো ভাল পালে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু নেক্সট ক্লাছত মই বেলেগ টপিক আপোনালোকক দি দিম থেংক ইউ ভেৰি মাছ